নমস্কার, আপুনি চাইছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। শীতৰ আগমনৰ প্ৰাক্ষণত উৎকট গৰমে ধৰিছে সমগ্র ৰাজ্য। ছেপ্টেম্বৰ মাহতো গৰমৰ প্ৰকোপ বৃদ্ধি পোৱা দেখিবলৈ পোৱা হৈছে। সোমবাৰৰ দিনটোত গুৱাহাটীত 41 ডিগ্ৰীলৈ বৃদ্ধি পালে তাপমাত্ৰা। গুৱাহাটীকে ধৰি ৰাজ্যৰ আন আন জিলাসমূহতো সৰ্বাধিক গৰমৰ অনুভৱ। শোণিতপুৰৰ ঢেকিয়াজুলিত ছাত্ৰী নিৰ্যাতনৰ ঘটনা। ঢেকিয়াজুলিৰ কেহেৰুখণ্ডা জাতীয় বিদ্যালয়ৰ এগৰাকী ছাত্ৰীক দুই যুৱকে হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন। ছাত্ৰীগৰাকীক মুবাৰক হুছেইন আৰু ইৰফান আলী নামৰ দুই যুৱকে বিগত 4 মাহে মানসিক নিৰ্যাতন চলাই আহিছে। শেহতীয়াকৈ যুৱক দুজনৰ বাবে ছাত্ৰীগৰাকী বিদ্যালয়লৈ যোৱাও বন্ধ কৰিছে। এই সম্পৰ্কত স্থানীয় আৰক্ষীক অৱগত কৰাৰ পিছতো কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ। কিশোৰীগৰাকীৰ পিতৃ আৰক্ষী গোচৰ দিয়াৰ কথা গম পোৱাৰ পাছতে দুই যুৱকে পলায়ন কৰে। যুৱক দুজনক গ্ৰেপ্তাৰ কৰি উচিত শাস্তি দিয়াৰ দাবী স্থানীয় দল সংগঠনৰ। স্বাধীনতা দিৱসৰ কুটাঘাটৰ ঘটনাৰে জড়িতৰ সন্দেহত টিয়কৰ দুজনক আটক। টিয়ক আৰক্ষী আটক কৰিছে আনোৱাৰ আলী আৰু তেওঁৰ পত্নী ৰচিদা বেগম নামৰ দুগৰাকীক। আটকাধীন আনোৱাৰ আলী আৰু ৰচিদা বেগমৰ ঘৰ মুদৈজান চাপৰি গাঁৱত। মহানগৰীত আন্তঃৰাজ্যিক পৰ্যায়ৰ চাৰিচকীয়া বাহন চুৰি চক্ৰঘাত। মহানগৰী ভেটাপাৰাত মহানগৰীৰ লগতে বহিৰাজ্য দিল্লীৰ পৰা চুৰি কৰি অনা বাহনসমূহৰ পাৰ্টছসমূহ কোনো লোকে ধৰিব নোৱাৰাকৈ সাল সলনি কৰা হয়। বশিষ্ঠ আৰক্ষীৰ অভিযানৰ পিছত পোহৰলৈ আহিছে এই ভয়ংকৰ তথ্য। দিল্লীৰ জনকপুৰ থানাৰ অধীনৰ পৰা চুৰি হোৱা এখন ক্ৰেটা বাহন মহানগৰী ভেটাপাৰাত উদ্ধাৰ কৰিছে আৰক্ষীয়ে। ইয়াৰ লগতে নলবাৰীৰ পৰা চুৰি হোৱা হুণ্ডাই এক্সেণ্ট বাহন এখন উদ্ধাৰ কৰিছে আৰক্ষীয়ে। এই বাহন চুৰি চক্ৰত জড়িত মূল মাষ্টাৰ মাইণ্ড ৰাজস্থানৰ ৰাজেশ সিঙক গ্ৰেপ্তাৰ। গুৱাহাটীৰ গণেশগুৰিত বাইক চোৰৰ সন্ত্ৰাস। পিষ্টলধাৰী দুই যুৱক যুৱতী আহিছিল চুৰি কৰিবলৈ। স্থানীয় লোকক পিষ্টল টোঁৱাই ভাবুকি দিয়ে দুয়ে। ঘটনাস্থলীৰ পৰা পলায়ন দুই অস্ত্ৰধাৰী যুৱক যুৱতীৰ। ইতিমধ্যে ঘটনাটোৰ অনুসন্ধান আৰম্ভ দিছপুৰ আৰক্ষীৰ। শিৱসাগৰত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। দেওবাৰে নিশা শিৱসাগৰ আৰক্ষীয়ে চলোৱা অভিযানত 14টা ড্ৰাগছভৰ্তি কণ্টেইনাৰসহ দুজন ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ। ধৃত দুয়ৰে পৰা কেইবা হাজাৰ নগদ ধন, মোবাইলসহ এখন বাইক জব্দ। বোকাঘাটৰ বিহৰাৰ 12 নম্বৰ লাইনৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনাত যোৰহাট অভিমুখী মালবাহী ট্ৰাক আৰু গুৱাহাটী অভিমুখী টেংকাৰৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত টেংকাৰ চালকজন গুৰুতৰভাৱে আহত। আহত চালকগৰাকীক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি। মাজুলীৰ গড়মূৰ জিলা চিকিৎসালয়ত ভয়ংকৰ কাণ্ড। দেওবাৰে নিশা ৰোগীৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি। ৰোগীৰ আত্মীয়ে প্ৰহাৰ কৰিলে স্বাস্থ্যকৰ্মী আৰু কৰ্তব্যৰত নাৰ্ছক। ভাঙি লণ্ডভণ্ড কৰিলে ICUৰ মেচিনৰ লগতে আচবাব। সমাগত পঞ্চায়ত নিৰ্বাচন 2-3 মাহৰ ভিতৰতে অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন। তাৰে প্ৰাক্ষণত চৰকাৰে পঞ্চায়তৰ সীমা পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰস্তুত কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গোৱালপাৰাৰ বিভিন্ন প্ৰান্তত। দুধনৈ সমষ্টিত চামিল হোৱা পূৰ্বৰ পূব গোৱালপাৰা সমষ্টিৰ কাৰীপাৰাৰ গাঁও পঞ্চায়ত ভোট বিলুপ্ত কৰাক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। গাঁওখনৰ লোকসকলক দুভাগ কৰি বাকাইতাৰী আৰু নতুনকৈ স্থাপন হ'বলৈ লোৱা ওপৰতোলা গাঁও পঞ্চায়তত চামিল কৰাৰ সিদ্ধান্তৰ পিছতে জাঙুৰ খাই উঠিছে গাঁওবাসী। শোণিতপুৰত আপৰ বহুসংখ্যক নেতা কৰ্মী কংগ্ৰেছত যোগদান। ৰঙাপুৰা সমষ্টিত অন্তৰ্গত বালিপুৰা ব্লক কংগ্ৰেছ কমিটি আৰু নিজ গৰৈমাৰী মণ্ডল কংগ্ৰেছ কমিটিৰ সহযোগত শোণিতপুৰৰ মালিজানত আপ দলটোৰ কেইজনমান নেতা কৰ্মীয়ে যোগদান কৰে কংগ্ৰেছত। গহপুৰৰ বাকৰি দলনিত ভাৰতীয় জনতা পাৰ্টীৰ যোগদান কাৰ্যসূচী। বাকৰি দলনিৰ প্ৰেক্ষাগৃহত গহপুৰ সমষ্টিৰ বিধায়ক উৎপল বৰাৰ উপস্থিতিত অঞ্চলটোত প্ৰায় 40 গৰাকী কংগ্ৰেছৰ কৰ্মকৰ্তাৰ লগতে ভোটাৰ ৰাইজে বিজেপি দলত যোগদান কৰে। উত্তৰ গুৱাহাটীত কৃত্ৰিম বান। উত্তৰ গুৱাহাটী মধুপুৰ ৰহথলা কটাহ বজাৰ ৰুদ্ৰেশ্বৰ অঞ্চল এতিয়াও বুৰ গৈ আছে কৃত্ৰিম বানত। কাণ সাৰ নাই জনপ্ৰতিনিধি কিংবা জিলা প্ৰশাসনৰ। নুমলীগড়ত শালি ধানৰ খেতিপথাৰত বন্যহস্তে জাকে চলাইছে উপদ্ৰৱ। এফালৰ পৰা ধান খেতি খাই গছকি তহিলং কৰিছে হাতীৰ বৃহৎ জাকে, যাৰ বাবে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকসকলে। মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী ৰজাবাৰী পথত 6 বছৰে সম্পূৰ্ণ নহ'ল RCCৰ দলংখন। লোক নিৰ্মাণ বিভাগৰ নকছাৰী আৰু তিয়ক গ্ৰাম্য পথ সংগম দলৰ অধীনস্থ ৰজাবাৰী পথত প্ৰায় 3 কোটি টকা ব্যয় সাপেক্ষে দলংখন নিৰ্মাণ কৰাৰ নামত ঠিকাদাৰে দুৰ্নীতি কৰাৰ অভিযোগ। শোণিতপুৰৰ বৰচলাত এটা লোক নিৰ্মাণ বিভাগৰ পথ নিৰ্মাণত ব্যাপক অনিয়ম। শিল বালিৰ পৰিৱৰ্তে কেৱল বালিৰে পথটি নিৰ্মাণ কৰিছে ঠিকাদাৰজনে। বৰচলাৰ চইচবাৰী গেৰেণ্টা গাঁৱৰ পথছোৱা নিৰ্মাণৰ ক্ষেত্ৰত ঠিকাদাৰজনে আঁচনি অনুসৰি কাম নকৰাৰ অভিযোগ ৰাইজৰ। গুৱাহাটীৰ সৰু মটৰীয়াত ভয়ংকৰ অগ্নিকাণ্ড। সৰু মটৰীয়াৰ বাঘেশ্বৰী মন্দিৰৰ সমীপত সংঘটিত হয় অগ্নিকাণ্ড। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দেহ। অগ্নি নিৰ্বাপক বাহিনী তৎপৰতাত জুই নিৰ্বাপন।
বোকাজানত ভয়ংকর অগ্নিকাণ্ড। বোকাজানৰ নিজৰাপাৰত দেওবাৰী নিশা তিনিখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠানত লাগিল জুই। ভয়ংকৰ অগ্নিকাণ্ডত এখন কম্পিউটাৰৰ দোকান সম্পূৰ্ণকৈ জুই জাহ যোৱাৰ লগতে বাকী দুখনকৈ দোকান কম পৰিমাণে হলে ক্ষতিসাধন হয়। বাক্সাত বগা হাতী পৰিণত জলজীৱন আঁচনি নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ এবছৰ পাছতো ৰাইজে লাভ কৰা নাই বিশুদ্ধ পানী। করিমগঞ্জৰ অতি কম সময় কম বয়সীয়া উদ্যমী যুবক নিজৰ প্ৰচেষ্টাৰে এখন ষ্টাৰ্ট আপ ব্যৱসায় আৰম্ভ কৰিছে। করিমগঞ্জ চহৰৰ শ্যামপ্ৰসাদ ৰোডৰ যুৱকজনে ট্ৰেণ্ড ষ্ট'ৰ নামৰ এখন মাল্টিপাৰ্পাছ এপ বনাই এই ব্যৱসায় আৰম্ভ কৰিছে। নলবাৰী পূব বৰশীৰালৰ কৃষিভূমিত বনৰীয়া হাতীৰ তাণ্ডৱ। নিশা হাতীৰ জাকে পথাৰলৈ আহি নিতৌ তহিলং কৰে। সেউজীয়া হৈ পৰা ধাননি পথাৰ বন্যহস্তীৰ উপদ্ৰৱৰ বাবে এতিয়া মূৰে কপালে হাত দিছে কৃষকসকলে। এন এফ ৰেলৱে এমপ্লয়িজ ইউনিয়নৰ নতুন পেঞ্চন নীতিৰ বিৰুদ্ধে প্ৰতিবাদ। লিডুৰ পৰা কাটিহাৰলৈ এন এফ ৰেলৱে এমপ্লয়িজ ইউনিয়নে উলিওৱা বাইক ৰেলী ৰহাৰ চাপৰমুখ জংচনত উপস্থিত হোৱাৰ লগে লগে চাপৰমুখ ৰেলৱে এমপ্লয়িজ ইউনিয়নে উষ্ম আদৰণি জনায়। ওদালগুৰিৰ শুক্লাই বিপ্লৱী ছাত্ৰী নামৰ মানস পৌৰেল নামৰ দুই যুৱকৰ স্বাৱলম্বিতা নিদৰ্শন। প্ৰায় তিনি বিঘা মাটিত অমিতাৰ খেতি কৰি স্বাৱলম্বী হোৱা দুই যুৱকে আন কেইবাগৰাকীও লোককো দিছে সংস্থাপন। তামোলপুৰত খৰাঙৰ পৰা পৰিত্ৰাণ পাবৰ বাবে আয়োজন কৰা হয় ভেকুলীৰ বিয়া। এজাক বৰষুণৰ কামনাৰে তামোলপুৰৰ নাৰায়ণপুৰৰ কৃষিজীৱী একাংশ লোকে আধ্যাত্মিক ৰীতি নীতিৰে আয়োজন কৰে ভেকুলীৰ বিয়া। আমিনগাঁও জয়গুৰি কাহিলী কালি পাহাৰতো আয়োজন কৰা হয় ভেকুলীৰ বিয়া। এজাক বৰষুণৰ বাবে আমিনগাঁও জয়গুৰি কালি পাহাৰবাসীয়ে পৰম্পৰাগত ৰীতি নীতিৰে আয়োজন কৰা ভেকুলীৰ বিয়াত 300+ লোকৰ অংশগ্ৰহণ। এজাক বৰষুণৰ বাবে চিপাঝাৰৰ বৰাচুবা গাঁৱতো আয়োজন কৰা হয় ভেকুলীৰ বিয়া। খৰাঙৰ পৰা পৰিত্ৰাণ পাবলৈ কৃষকসকলে লোকবিশ্বাস অনুসৰি আয়োজন কৰিলে ভেকুলীৰ বিয়া। ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ বিষয়ে আমেৰিকাত থকা ভাৰতীয় সম্প্ৰদায়ক অৱগত কৰাই প্ৰধানমন্ত্ৰীয়ে নাছাও কলিজিয়ামত অনুষ্ঠিত বিশাল জনসভাত ভাৰতীয় সম্প্ৰদায়ৰ ওচৰত ভাৰতৰ স্থাপন হ'বলগীয়া ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ বিষয়ে বিস্তৃত ব্যাখ্যা দাঙি ধৰে মোদীয়ে। প্ৰধানমন্ত্ৰীয়ে ভাৰতীয় সম্প্ৰদায়ৰে মত বিনিময় কৰাৰ লগতে আমেৰিকাৰ কেইবাটাও প্ৰতিষ্ঠিত কোম্পানীৰ মুখ্য কাৰ্যবাহী বিষয়াৰেও বৈঠকত মিলিত হয়। এইবাৰ বিশ্ব সুন্দৰী মিছ ইউনিভাৰ্ছ 2024ৰ খিতাপ দখল কৰিলে ভাৰতে। গুজৰাটৰ ৰিয়া সিংহাই দখল কৰিলে বিশ্ব সুন্দৰীৰ খিতাপ। দেওবাৰে ৰাজস্থানৰ জয়পুৰত অনুষ্ঠিত বিশ্ব সুন্দৰী প্ৰতিযোগিতাৰ ফাইনেলত এই খিতাপ দখল কৰে গুজৰাট কন্যাগৰাকীয়ে। শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত জয়লাভ কৰিলে অনুৰা কুমাৰ দিশা নায়কেৰে। এন পি পি দলৰ প্ৰাৰ্থীগৰাকীয়ে প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতি নিৰ্বাচনত অৱতীৰ্ণ হৈ সৰ্বাধিক ভোটত বিজয় লাভ কৰাত ৰাজপথলৈ ওলাই আহি সমৰ্থকসকলে আনন্দ উল্লাস কৰে। গৰমৰ বাবে নলবাৰীৰ বিদ্যালয়সমূহৰ সময়সূচী সলনি। সোমবাৰৰ পৰা বিদ্যালয়সমূহত পুৱা 7:30 বজাৰ পৰা আৰম্ভ হৈছে পাঠদান। EMRI গ্ৰীণ হেল্থ ছাৰ্ভিছ কৰ্তৃপক্ষৰ বিৰুদ্ধে ক্ষোভ। 108 সেৱাৰ কৰ্মচাৰীসকলক সংস্থাটোৱে বেআইনীভাৱে বৰখাস্ত কৰাৰ অভিযোগ। স্বাস্থ্যসেৱাৰ নামত EMRI হেড গ্ৰীণ হেল্থ ছাৰ্ভিছ কৰ্তৃপক্ষই হেমাহি কৰাৰ অভিযোগ 108 সেৱাৰ কৰ্মচাৰী। বকুত APSC কোচিং চেণ্টাৰত অগ্নিসংযোগৰ ঘটনাক লৈ ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ। দুৰ্বৃত্তক গ্ৰেপ্তাৰৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিষ্ঠানটোৰ ছাত্ৰ ছাত্ৰী। প্ৰতিবাদকাৰীসকলে বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে প্ৰতিবাদস্থলী। পশ্চিম কাৰ্বি আংলঙৰ জিৰিবাচা গাঁৱত হাতীৰ আক্ৰমণত নিহত এজন বৃদ্ধ। নিহত লোকজন পাছৰাম চৌহান। জিৰিবাচা গাঁৱৰ পৰা ঘৰলৈ উভতাৰ পথতে হাতীয়ে আক্ৰমণ কৰে লোকজনক। নলবাৰীত অব্যাহত হাতী মানুহৰ সংঘাত। বন্যহস্ৰী জাকে নলবাৰীৰ কেহেৰুৱাত ভাঙি লণ্ডভণ্ড কৰে দুটা পৰিয়ালৰ বাসগৃহ। পৰিয়াল দুটাৰ ভঁৰাল ঘৰ ভাঙি পেলোৱাৰ লগতে ধান খাই তহিলং কৰে বন্যহস্ৰীৰ জাকে। মহানগৰী হাউকুচি লক্ষী মন্দিৰত ৰাজহুৱা সভা। সন্দেহজনক লোক আৰু সংখ্যালঘু লোকক অঞ্চলটোৰ ভূমি বিক্ৰী সন্দৰ্ভত অনুষ্ঠিত হয় ৰাজহুৱা সভা। ৰাজহুৱা সভাত অংশগ্ৰহণ কৰে কেইবাখনো গাঁৱৰ গাঁওবুঢ়া পাৰিষদকে ধৰি সচেতন লোকসকলে। বঙাইগাঁও জিলাৰ বৈতামাৰীৰ কায়েত পাৰাত প্ৰতিবাদী কাৰ্যসূচী। তিনিখন গাঁৱৰ ৰাইজে কৰিলে প্ৰতিবাদ। পঞ্চায়ত সমষ্টি পুনৰ নিৰ্ধাৰণ কৰাৰ খচৰা প্ৰকাশৰ পিছতে অসন্তুষ্ট তিনিখনকৈ গাঁৱৰ ৰাইজ। স্মাৰ্ট মিটাৰে জ্বলা কলা খুৱাইছে দিন হাজিৰা কৰা দৰিদ্ৰ পৰিয়ালক। কলিয়াবৰৰ গ্ৰাম্যাঞ্চলত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ সৰ্বসাধাৰণ ৰাইজৰ। বিদ্যুতৰ অনিয়মীয়া যোগানৰ বিৰুদ্ধে ক্ষোভ গ্ৰাহকৰ। জাগিৰোড আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। আমজাদ মাৰ্কেটৰ সমীপত আৰক্ষী আটক কৰে দুই ড্ৰাগছ সৰবৰাহকাৰীক। ধৃত জাগিৰোডৰ নখোলাৰ ৰাজদীপ ডেকা আৰু মইনাজানৰ শিৱা কেওট। দুয়োৰে পৰা 9টা হেৰইন ভৰ্তি কণ্টেইনাৰ জব্দ কৰে জাগিৰোড আৰক্ষীয়ে।
শোণিতপুৰৰ আকাবস্তিত ড্ৰাগছসহ জালত এজন ধৃত লোকজন উপেন্দ্ৰ পাছোৱান চাৰিদুৱাৰ আৰক্ষীয়ে নিশা গোপন সূত্ৰ পংখেৰি চলাইছিল অভিযান মানকাছৰত জালনোটসহ আৰক্ষীৰ জালত সৰবৰাহকাৰী সৰবৰাহকাৰীটোৰ পৰা জব্দ 98,000 টকাৰ নকল নোট এখন নৈশবাসেৰে সৰবৰাহ কৰিছিল নকল নোট লোকসেৱা আয়োগৰ কেলেংকাৰীক লৈ সৰব ফাইট এগেইনষ্ট ইনজাষ্টিচ APSC হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত নাটকীয়ভাৱে জালিয়াতিৰে বাছনিভুক্ত বিষয়াক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ গুৱাহাটী মহানগৰীত অব্যাহত চোৰৰ সন্ত্ৰাস এইবাৰ চোৰৰ টাৰ্গেটত পৰিল বেলতলাৰ উদয়ন পথৰ এঘৰ লোক গৃহস্থ নথকাৰ সুযোগত চোৰে লুটি নিলে পৰিয়ালটোৰ নগদ ধন সোণৰ আ অলংকাৰ লেপটপ বশিষ্ঠ আৰক্ষী থানাত গোচৰ তৰিছে ভুক্তভোগীৰ পৰিয়ালটোৱে মেৰাপানীৰ এক নম্বৰ তৰাণী শ্ৰী শ্ৰী বৰনামঘৰত চোৰৰ চাফাই অভিযান দান পাত্ৰ তলা ভাঙি চোৰে লৈ গ'ল নগদ ধন পুৱা নামঘৰীয়াই আনদিনৰ দৰে বন্তি জ্বলাবলৈ আহি প্ৰত্যক্ষ কৰে সমগ্ৰ ঘটনা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ গৃহ সমষ্টিৰ ৰঙিয়াত ষ্টেডিয়াম নিৰ্মাণৰ নামত দুৰ্নীতি মুকলিৰ ছমাহ নহওঁতে ফাঁট মেলিছে ৰঙিয়াৰ তৰণীত অত্যাধুনিক আৰিমত্ব মিনি ষ্টেডিয়াম 12,50,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিল আৰিমত্ব ষ্টেডিয়ামখন ভৱেশ কলিতাৰ ঘনিষ্ঠ ঠিকাদাৰে আৰিমত্ব মিনি ষ্টেডিয়ামৰ কাম সম্পূৰ্ণ কৰি ব্যাপক দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগ ৰাইজৰ ঠিকাদাৰৰ দুৰ্নীতিত ভৱেশ কলিতাই গুৰুত্ব নিদিয়াৰ অভিযোগ সচেতন ৰাইজৰ বাক্সাৰ শালবাৰীত পথ মেৰামতিৰ নামত ঠিকাদাৰৰ ব্যাপক দুৰ্নীতি বকী পথৰ মেৰামতিৰ ছমাহ নহওঁতেই পথৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশ নাটক বাক্সা বৰপেটা জিলা সংযোগী গৰ্ভাৱতানী পথৰ মেৰামতিৰ নামত লোকন ৰাজ শীতৰ আগমনৰ প্ৰাক্তনত উৎকট গৰমে ধৰিছে সমগ্ৰ ৰাজ্য গ্ৰীষ্ম প্ৰৱাহৰ ফলত স্তব্ধ প্ৰায় ৰাজ্যৰ জনজীৱন ছেপ্টেম্বৰ মাহতো পাৰস্তম্ভ হৈছে সৰ্বোচ্চ সীমা গৰমে ধৰিছে শিৱসাগৰবাসীক অত্যধিক গৰমে প্ৰভাৱিত কৰিছে বজাৰ সমাৰোহকো গৰমৰ প্ৰকোপ বৃদ্ধিৰ বাবে শিৱসাগৰৰ দেওবৰীয়া বজাৰসমূহত গ্ৰাহক আৰু ব্যৱসায়ীৰ উপস্থিতি এৰেঙা বৰচলাৰ চৈৰছবাৰীত কৃষকৰ হাহাকাৰ অনাবৃষ্টিৰ বাবে পথাৰত মেলিছে চিৰাল ফাট জ্বলিপুৰি নষ্ট হৈছে সঁজাল ধৰাত ধাননি অস্তিত্বহীন ৰাজ্যৰ জলসিঞ্চন বিভাগ মূৰে কপালে হাত দিছে অসহায় কৃষিজীৱী ৰাইজে মুখ্যমন্ত্ৰীক নকল দেশপ্ৰেমিক আখ্যা ভূপেন বৰাৰ অসম চুক্তিৰ 6 নম্বৰ দফাৰ 57টা প্ৰস্তাৱ কাৰ্যকৰীকৰণ সন্দৰ্ভত মুখ্যমন্ত্ৰীক সমালোচনা কংগ্ৰেছ সভাপতিজনৰ বাকী 10টা প্ৰস্তাৱ কাৰ্যকৰী কৰিব নোৱাৰা সন্দৰ্ভত চৰকাৰক স্থিতি স্পষ্ট কৰিবলৈ আহ্বান ভূপেন বৰাৰ 26ত বিজেপিক ৰুধিবলৈ সাজু কংগ্ৰেছ আগন্তুক নিৰ্বাচনত ৰাইজে বিজেপিক শোষণ বঞ্চনা প্ৰত্যুত্তৰ দিব বুলি দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মূল্যবৃদ্ধিৰ পৰা স্মাৰ্ট মিটাৰলৈ ৰাইজৰ ওপৰত শোষণ চলিছে বুলি মন্তব্য ভূপেন বৰাৰ সদস্যভৰ্তী অভিযানক লৈ যোৰহাটত থমকিছে বিজেপি যোৰহাট সমষ্টিত সন্তোষজনক নহয় বিজেপিৰ সদস্যভৰ্তী অভিযান যোৰহাট সংসদীয় সমষ্টিৰ বিজেপিৰ সদস্য পদ ল'বলৈ আগ্ৰহী হোৱা নাই জনতা যোৰহাটত গৌৰৱ গগৈ জয়ৰ পাছত সদস্যভৰ্তী অভিযানতো প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বিজেপি সৰ্বাধিক সদস্যভৰ্তিৰে দেশৰ 5 ৰাজ্যৰ তালিকাত অসমক অন্তৰ্ভুক্তৰ লক্ষ্য বিজেপিৰ এতিয়ালৈ সৰ্বাধিক সদস্য সংখ্যাৰে শীৰ্ষত আছে অসমৰ 5টা সমষ্টি ক্ৰমে জাগীৰোড নলবাৰী জালুকবাৰী লক্ষীপুৰ আৰু টিংখাং তালিকাৰ শীৰ্ষত আছে চেঙা সৃজনগ্ৰাম পাকাবেটবাৰী বীৰসিং জাৰুৱা আৰু মন্দিয়া সমষ্টি আগন্তুক পঞ্চায়ত নিৰ্বাচনৰ বাবে সম্পূৰ্ণ সাজু অসম গণ পৰিষদ অগপৰ গোলাঘাট জিলাৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হোৱা জিলাখনৰ 5টা বিধানসভা সমষ্টিৰ দলীয় কৰ্মীসকলৰ সৈতে মত বিনিময় মন্ত্ৰী তথা অগপৰ সভাপতি অতুল বৰাক বৰপেটা ৰোডত ভাৰতীয় জনতা পাৰ্টীৰ সদস্যভৰ্তী অভিযান বৰপেটা ৰোড চহৰৰ দোকান ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে ঘৰে ঘৰে বিজেপিৰ সদস্যভৰ্তী অভিযান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ ভূপেন বৰালৈ পৰামৰ্শত জ্যেষ্ঠ কংগ্ৰেছী হিৰণ্য বৰাৰ ব্যক্তিগত আক্ৰমণ পৰিহাৰ কৰি ৰাজ্যৰ জ্বলন্ত সমস্যাসমূহক লৈ মাত মতাৰ বাবে ভূপেন বৰাক পৰামৰ্শ হিৰণ্য বৰাৰ গোৱালপাৰাত বিজেপিৰ জনজাতীয় মৰ্চাৰ সেৱা প্ৰৱেশ অভিযান বৃদ্ধাশ্ৰম অনাথ আশ্ৰম চিকিৎসালয় আদিত ফল মূল বিতৰণ কৰে বিজেপিৰ কৰ্মীসকলে অসম ৰাজ্যিক জনজাতীয় মৰ্চাৰ সাধাৰণ সম্পাদক মুকুতৰাভা পামৰ নেতৃত্বত এই অভিযান আগৰতলা ৰেল ষ্টেচনত বাংলাদেশীসহ গ্ৰেপ্তাৰ 14জন বাংলাদেশৰ পৰা অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰিছে লোককেইজনে পুনৰ ফ্ৰিজত তোলা মহিলাৰ মৃতদেহৰ টুকুৰা ফ্ৰিজত উদ্ধাৰ হৈছে মহিলা এগৰাকীৰ মৃতদেহত ফ্ৰিজটা টুকুৰা বেংগালুৰুৰ মালেশ্বৰমৰ এটা এপাৰ্টমেণ্টত সংঘটিত হৈছে শিহৰণকাৰী ঘটনা মহালক্ষ্মীৰ মৃতদেহত 30টা টুকুৰা 165 লিটাৰৰ এটা ফ্ৰিজৰ পৰা উদ্ধাৰ কৰিছে আৰক্ষীয়ে 29 বছৰীয়া মহালক্ষ্মী এপাৰ্টমেণ্টটোৰ এটা কোঠাত অকলে বাস কৰিছিল বিহাৰৰ পৰা প্ৰায় 4-5 মাহ আগতে ঘৰলৈ গুচি আহিছিল মহালক্ষ্মী মহিলাগৰাকী কোঠাৰ পৰা দুৰ্গন্ধ ওলোৱাত পোহৰলৈ আহিল ঘটনা
এসপ্তাহ পূৰ্বে মহালক্ষ্মীক দুৰ্বৃত্ত নৃশংসভাৱে হত্যা কৰি এনেদৰে ফ্ৰিজত ভৰাই থৈ যায় বুলি আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে। ইতিমধ্যে এই সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। ঘটনাস্থলীত ডগ স্কোৱাড আৰু ফৰেনচিক বিশেষজ্ঞ উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। স্বামীৰ সৈতে সংঘাতৰ বাবে অকলে বাস কৰিছিল মহিলাগৰাকীয়ে। মহালক্ষ্মীৰ স্বামী নেপালৰ আছিল যদিও বেংগালুৰুৰ এখন বাহিৰৰ চহৰৰ আশ্ৰমত কৰ্মৰত হৈ আছে। 2022 বৰ্ষতো ৰাজধানী চহৰ দিল্লীতো সংঘটিত হৈছিল অনুৰূপ ঘটনা। তিনিদিনীয়া ভ্ৰমণসূচীৰে আমেৰিকাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ভাৰতীয় সময় অনুসৰি শনিবাৰী নিশা আমেৰিকাৰ ৱিলমিংটনৰ বিমানবন্দৰত উপস্থিত হোৱা প্ৰধানমন্ত্ৰীক মাৰ্কিন চৰকাৰে উষ্ম আদৰণি জনায়। ৱিলমিংটনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাগ লয় ষষ্ঠ সংখ্যক কোৱাড সন্মিলনত। কেইবাখনো উচ্চস্তৰীয় বৈঠকত মিলিত হয় প্ৰধানমন্ত্ৰী মোদী। ভাৰতলৈ উভতি আহিব আমেৰিকাত থকা 297 বিধ প্ৰাচীন ভাৰতীয় সামগ্ৰী। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আমেৰিকা ভ্ৰমণৰ আৰম্ভণিতে আহিছে এই সুখবৰ। বিভিন্ন সময়ত ভাৰতৰ পৰা চোৰাংভাৱে আমেৰিকালৈ সৰবৰাহ হৈছিল প্ৰাচীন সাংস্কৃতিক সম্পদসমূহ। 2014 চনৰ পৰা আমেৰিকাত উদ্ধাৰ হোৱা ভাৰতৰ প্ৰাচীন সামগ্ৰীৰ সংখ্যা 640লৈ বৃদ্ধি পালে। 2021 চনত প্ৰধানমন্ত্ৰী মোদীৰ আমেৰিকা ভ্ৰমণৰ সময়ত ভাৰতক গতাই দিছিল 157বিধ সামগ্ৰী। গুৰুবন্দনাৰে মুখৰিত প্ৰভু শ্ৰীৰামচন্দ্ৰৰ জন্মভূমি অযোধ্যা। ৰুক্মিণী হৰণ ভাওনাই মুগ্ধ কৰিলে অযোধ্যাবাসীক। অযোধ্যাত শুকুৰবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে কুটুম্ব সুৰক্ষা পৰিষদৰ উদ্যোগত অনুষ্ঠিত হৈছে পুত্ৰধা 2024 শীৰ্ষক ৰাষ্ট্ৰীয় শৈক্ষিক আৰু সাংস্কৃতিক সন্মিলন। দ্ৰুত সংবাদ অব্যাহত ৰাখিম, সময় হৈছে এটা বিৰতি। আপুনি চাই আছে দ্রুত সংবাদ। অসম অলিম্পিক সন্থাৰ নিৰ্বাচন সম্পন্ন। সাধাৰণ সম্পাদকৰ পদত নিৰ্বাচিত লক্ষ্য কোঁৱৰ, 14টা ভোট লাভ কৰি জয়ী হয় লক্ষ্য কোঁৱৰ। অসম মল্লযুঁজ সন্থাৰ অধীনত প্ৰথমবাৰৰ বাবে কামৰূপ জিলা ভিত্তিত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে মল্লযুঁজ প্ৰশিক্ষণ শিবিৰ। নগাঁৱত পথ দুৰ্ঘটনা ৰোধৰ কামনাৰে নাম প্ৰসংগ। নগাঁৱৰ ঢিং সংযোগী গড়কাপ্তানী পথত সঘনাই সংঘটিত হোৱা পথ দুৰ্ঘটনা ৰোধ কৰিবলৈ ৰাইদঙ্গীয়া অঞ্চলৰ ৰাইজে পৰিৱেশন কৰিলে নাম। ভয়াৱহভাৱে শুকাবলৈ লৈছে গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ পানী। 2.5 ফুট পানীত চলিছে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা। বৃহৎ বালিচৰে আৱৰিছে নৈত বুকু। পানীৰ গভীৰতা হ্ৰাস হোৱাত গুৱাহাটীৰ প্ৰতিটো ফেৰীঘাট স্থানান্তৰ কৰি হাবু ঠুবু খাবলগীয়া হৈছে জল পৰিবহণ বিভাগ। কদৰ্যময় পৰিৱেশ আৰু হাবি জংঘলৰ মাজৰ উত্তৰ গুৱাহাটীৰ আনন্দৰাম বৰুৱা উচ্চ বুনিয়াদী বিদ্যালয় পেলনীয়া সামগ্ৰী, চিপছৰ পেকেট, পানী বটলে বিনষ্ট কৰিছে বিদ্যালয়খনৰ পৰিৱেশ। হাজোৰ ৰামদিয়া দধিমথন ভাওনা প্ৰদৰ্শন। বৰপেটা সত্ৰৰ প্ৰথমগৰাকী সত্ৰাধিকাৰ মথুৰা দাস বুঢ়া আতাৰ তিৰুভাৱ তিথি উপলক্ষে প্ৰদৰ্শন কৰা হয় এই দধিমথন ভাওনা। গুৱাহাটীত মিছন ব্ৰেইন এটেক লৈ ব্যাপক সঁহাৰি। ষ্ট্ৰোকৰ বিস্তৃত পৰিচৰ্যাৰ ওপৰত গুৰুত্ব আৰোপ কৰি ইণ্ডিয়ান ষ্ট্ৰোক এছ'চিয়েশ্যনে দেশজুৰি আৰম্ভ কৰিছে মিছন ব্ৰেইন এটেক। বিশ্বৰ ভিন্ন প্ৰান্তত বিশ্ব গঁড় দিৱস পালন। প্ৰতি বছৰে 22 ছেপ্টেম্বৰ তাৰিখে সমগ্ৰ বিশ্বজুৰি গঁড় দিৱস পালন কৰা হয়। মূলতঃ মানুহক গঁড়ৰ 5বিধ প্ৰজাতিৰ বিষয়ে সজাগতাৰ বাবে এই দিৱস পালন কৰি অহা হৈছে। গঁড় সংৰক্ষণৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰতে অসমৰ বিশেষ ভূমিকা আছে। অসমত 1960 চনত প্ৰায় 600টাৰ পৰা গঁড়ৰ সংখ্যা বৃদ্ধি হৈ 2024 চনত 3000টালৈ বৃদ্ধি হৈছে। বোকাখাটত বিশ্ব গঁড় দিৱস পালন। এই উপলক্ষে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ উদ্যোগত বোকাখাটত বিশেষ অনুষ্ঠান। বিশ্ব গঁড় দিৱসত কলিয়াবৰৰ ৰাজপথত বন বিভাগৰ সজাগতা ৰেলী। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই কহৰাত কেন্দ্ৰীয়ভাৱে উদযাপন কৰে বিশ্ব গঁড় দিৱস। বিশ্ব গঁড় দিৱস উপলক্ষে নগাঁও জিলা বন সংমণ্ডলে আয়োজন কৰে এক সজাগতা ৰেলী। গঁড় সংৰক্ষণৰ সজাগতাৰে লাওখোৱা বন্যপ্ৰাণী অভয়াৰণ্যৰ বন বিষয়াৰ কাৰ্যালয়ৰ পৰা গঁড়ৰ প্ৰতীকী তথা বিশেষ বাহন লৈ 125 বনকৰ্মীয়ে বাইক ৰেলীৰ জৰিয়তে কাজিৰঙালৈ যাত্ৰা কৰে। সমগ্ৰ বিশ্বৰ লগতে বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানতো উদযাপন কৰা হয় বিশ্ব গঁড় দিৱস। কাজিৰঙাত বিশ্ব নদী দিৱস পালন। অতীজৰে পৰা পাহাৰ ভৈয়ামৰ সমন্বয়ৰ সেতু হিচাপে বৈ অহা কহৰা দীফলু নদীৰ জলধাৰাই কাজিৰঙাৰ কৃষিভূমি উৰ্বৰা কৰাৰ লগতে সতেজতা আনিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰো। বিশ্ব নদী দিৱস উপলক্ষে মহানগৰীৰ ৰুক্মিণী গাঁৱত মানৱ শৃংখল কাৰ্যসূচী। দক্ষিণ কামৰূপৰ সুন্তলীৰ জাউ কাটাদিয়াৰ কলহী নৈত পৰম্পৰাগত নাও খেল প্ৰতিযোগিতা। খৰাঙৰ বাবে ৰাজ্যত কৃষকৰ হাহাকাৰ। গোৱালপাৰা জিলাৰ মাটিয়া ৰাজচক্ৰ কাৰ্যালয়ৰ এলেকাৰ শিলৰবৰী গাঁৱৰ পথাৰতো একেই পৰিৱেশ।
বৰষুণৰ অভাৱত পথাৰত মেলিছে চিৰাং ফাট, উৎকট গৰমৰ বাবে পথাৰত শুকাইছে বাঢ়ি অহা ধাননি। তামোলপুৰৰ বৃহত্তৰ নাগৰিজুলি অঞ্চলতো একেই অৱস্থা। গোৱালপাৰাত বন্য হস্তীৰ বাবে নিৰ্মাণ কৰা হৈছে এখন বিশেষ উৰণ সেতু। বিস্কুটৰ ফেক্টৰী স্থাপন কৰি স্বাৱলম্বী বাইহাটাৰ খৰিকট গাঁৱৰ হামিদ আলী। চাহ জনগোষ্ঠী আৰু আদিবাসীসকলৰ মাজত গৰম উৎসৱৰ আনন্দ উৎসাহ। মৰিগাঁৱত ঘটনাৰ প্ৰতিক্ৰিয়া সদৌ অসম গাহৰি পালক সন্থাৰ। সমাজে গাহৰি পালনৰ বাবে এঘৰীয়া কৰিছিল দুই যুৱকক। চাংচাৰীৰ এইমছৰ সমীপত মুকলি হ'ল অত্যাধুনিক চিকিৎসা সঁজুলিৰ সৈতে এটি ফিজিঅ'থেৰাপী কেন্দ্ৰ। ধুবুৰীত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য ভাৰত বাংলাদেশ সীমান্তৰ ৰাম ৰায় কুটিৰ সত্ৰ পৰিদৰ্শন কৰে ৰাজ্যপালগৰাকীয়ে। সীমান্তত দিনে নিশাই পহৰা দি দেশৰ সুৰক্ষা দিয়া সীমান্ত সুৰক্ষা বাহিনীক ধন্যবাদ জনায় ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যই। মুছলপুৰত মদাহী জনগোষ্ঠীৰ সাংস্কৃতিক সমাৰোহ আৰু জাতীয় অভিৱৰ্তন। মুছলপুৰৰ প্ৰয়াত সোণেশ্বৰ মদাহী সাংস্কৃতিক ভৱনত দুদিনীয়া কাৰ্যসূচীৰে এই বিশেষ অনুষ্ঠান অনুষ্ঠিত হয়। দবকাৰ ভেলৌগুৰিত গাড়ী চালক সন্থাৰ সাধাৰণ সভা। এই সভাত চালকসকলৰ বিভিন্ন সমস্যাৰ বিষয়ে আলোচনা কৰা হয়। নতুনকৈ প্ৰণয়ন হোৱা যান বাহন আইনক লৈও সাধাৰণ সভাত আলোচনা কৰা হয়। আৰু এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ।